নমস্কাৰ, গুড মৰ্নিং। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত, আৰু সকলোকে আমাৰ দুপৰীয়া আৰু ৰাতিপুৱাৰ মাজতে হৈছে আজি আমাৰ লাইভটো। সকলোকে গুড মৰ্নিং জনাইছোঁ আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এযোৰা হৈছে খুব ধুনীয়া পিয়ৰ ড্ৰেছত কপাৰ গুণা দি চেল্ফ অৰ্ডাৰ কৰা হৈছে। অকল কপাৰ গুণাৰ কৰা হৈছে কাপোৰযোৰত। ইয়াৰ দাম হ'ব 8,200 ৰুপিজ, লগতে ৰেডি টুৱে পাব 8,200 টকাত ল'ব পাৰিব। ৰীণা বা শুভ দুপৰীয়া আৰু এযোৰ হৈছে পিয়ৰ কটনৰ যোৰা। ইয়াৰ দাম হ'ব 1,980 টকা, লগতে ৰেডি টুৱে পাব 1,980 টকাত ল'ব পাৰিব। বকুল ছাৰ গুড মৰ্ণিং, জ্যোতিবা গুড মৰ্ণিং। আৰু এখনো হৈছে পদ্মিনী কটনৰ নুনি বোৱা ছিংগুল চাদৰ, 1,750 টকাৰ ৰেডি টুৱে পাব। এযোৰ হৈছে পদ্মিনী কটনৰ ৰিবি ডিজাইনত বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3,300 টকা, লগতে ৰেডি টুৱে পাব 3,300 ৰুপিজত ল'ব পাৰিব। অঞ্জনা বা গুড আফটাৰনুন। আৰু এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ডাইটছৰ চেল্ফ অৰ্ডাৰ কৰা হৈছে, 8,200 টকাৰ ৰেডি টুৱে পাব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এযোৰ হৈছে খাদি কটনৰ যোৰা, খুব লাইট ৱেট, পিন্ধিও ভাল পাব এযোৰা কাপোৰ, 2,600 টকাৰ ৰেডি টুৱে পাব। 2,600 টকা খুব সুন্দৰকৈ ল'ব পাৰিব। ৰীণা বা গুড আফটাৰনুন, নীলাক্ষী বা গুড আফটাৰনুন। আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 7,300 টকা, লগতে ৰেডি টুৱে পাব 7,300 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ যোৰা। আমাৰ লাইভত যদি কিবা কাপোৰ স্পষ্টকৈ ধৰিব পৰা নাই বা ভাল লগা নাই, আপোনালোকে ভিডিঅ' কল কৰিও চাব পাৰিব। আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344। এযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,500 টকা, লগতে ৰেডি টুৱে থাকিব। নিজৰা বা গুড আফটাৰনুন। আৰু এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ টছৰ যোৰা, 7,300 টকাৰ ৰেডি টুৱে পাব 7,300 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা। এযোৰ হৈছে পদ্মিনী ডবোৱা মৰা যোৰা, ইয়াৰ দাম হ'ব 2,500 টকা, লগতে ৰেডি টুৱে পাব 2,500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,500 টকা, লগতে ৰেডি টুৱে পাব। দীপশিখা বা গুড আফটাৰনুন, ৰেখা বা গুড আফটাৰনুন আমাৰ দুপৰীয়া লাইভলৈ। এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, গুণা এৰী আৰু সূতা ফুলেদি কৰা হৈছে এযোৰা কাপোৰ, 7,000 ৰুপিজত ল'ব পাৰিব। নিতুবা গুড মৰ্ণিং। এযোৰ হৈছে পিয়ৰ নুনি, ইয়াৰ দাম হ'ব 4,900 ৰুপিজ, লগতে ৰেডি টুৱে পাব 4,900 টকাত ল'ব পাৰিব। আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ, অসমীয়া সংঘৰ অপজিটতো আপোনালোকে ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ডাইটছত চেল্ফ অৰ্ডাৰ কৰা হৈছে, ইয়াৰ দাম হ'ব 8,200 টকা, লগতে ৰেডি টুৱে পাব। মনালী বা গুড আফটাৰনুন জনাইছোঁ। এযোৰ হৈছে কটনৰ টছ বোৱা যোৰা, কাপোৰযোৰত ব্লাউজটো কিন্তু খুব ধুনীয়া হেভিকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3,700 টকা, লগতে ৰেডি টুৱে পাব। কেঁচাপাত চাদৰ আৰু পাটৰ মেখেলা ব্লাউজ দেখাব প্লিজ, সন্ধিয়ালৈকে চেষ্টা কৰিম দেখুৱাবলৈ। আজি আমাৰ ষ্টাফো 3জন কম আছে, অলপ অসুবিধাও হয় পাটৰ কাপোৰ দেখুৱাবলৈ। এযোৰ হৈছে কটন নুনি, 2,500 টকা ৰেডি টুৱে পাব। চুইটি বা গুড আফটাৰনুন জনাইছোঁ। এযোৰ হৈছে কটন কেঁচাপাটৰ জয়মতী ডিজাইনত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 6,200 ৰুপিজ, লগতে ৰেডি টুৱে পাব 6,200 টকাত ল'ব পাৰিব। কি হ'ল, 6,200 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, 7,300 টকাৰ ৰেডি টুৱে পাব 7,300 ৰুপিজত ল'ব পাৰিব। আৰু আমাৰ গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটীৰ ট্ৰিনিটি স্কুৱেৰ ৱালিছৰ ওচৰত, KFC অপজিটত হয়। কিন্তু কনষ্ট্ৰাকশ্যনৰ বাবে আমাৰ গুৱাহাটী দোকান একমাহ বন্ধ হৈ আছে, বাকী একমাহ পাছত আকৌ খোলা হ'ব। এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, 3,300 টকাৰ ৰেডি টুৱে থাকিব, জ্যোৎস্না বা শুভ দুপৰীয়া। আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, 7,300 টকাৰ ৰেডি টুৱে পাব 7,300 ৰুপিজত ল'ব পাৰিব। মুগা ৰিহা দেখাবচোন, মুগা ৰিহা আছে। আৰু এযোৰ হৈছে কটন কেঁচা নহয়, কালিযোৰ পাৰ্পল আছিলে। এযোৰ হৈছে কটন কেঁচাপাটৰ চেল্ফ অৰ্ডাৰ কৰা হৈছে, 4,200 টকাৰ ৰেডি টুৱে পাব। ৰিবি কাপোৰযোৰ পালোঁ, বহুত ধুনীয়া, থেংক ইউ ববিতা বা। এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, 7,300 টকাৰ ৰেডি টুৱে পাব 7,300 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা। এযোৰ হৈছে কটন নুনি, 2,500 টকাৰ ৰেডি টুৱে পাব চাইজোৰ, 2,500 টকাৰ ৰেডি টুৱে পাব। আৰু
এখন হৈছে নুনি পদ্মিনী হনে পদ্মিনী কটনৰ গেৰো ডিজাইনৰ সিঙ্গল সাড়া 1700 টকাৰ ৰেডিটৰে পাব নমিতা বা গুড মৰ্নিং তোমাৰ মাতৃ ধুনীয়া থ্যাংক ইউ কটন নুনিৰ দাম বাঢ়িছে যে বা হয় আজিকালি সূতাৰ দামে বহুত হৈ গ'ল টছৰ হওক মুগাৰ হওক কটন নুনি হওক সূতাৰ দাম বহুত বাঢ়িলে সেইকাৰণে কাপোৰৰ দামো বঢ়াব লগা হৈছে এযোৰ হৈছে চাদৰখন নুনি মেখেলাখন টছ হ'ব 6200 টকাৰ ৰেডিটৰে পাব হেল্ল' গুড আফটাৰনুন দীপিকা বা আৰু এযোৰ হৈছে কটন নুনিৰ যোৰা মাজতো সৰু সৰু বিন্দি বুটা কৰা হৈছে 2500 টকাৰ ৰেডিটৰে পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 8500 টকা লগতে ৰেডিটৰে পাব 8500 ৰুপিছত ল'ব পাৰিব পদ্মিনী নুনি বোৱা হলে কেনেকুৱা হয় কাপোৰযোৰ চফ্টনে হয় পিন্ধি ভালে পাব বা গাৰ্গী বা গুড আফটাৰনুন আৰু এযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা 5700 টকাৰ ৰেডিটৰে পাব গুড আফটাৰনুন মোক পিয়ৰ নুনি চাদৰ অনলি ব্লেক ফুলৰ চাদৰ এখন লাগিছিল আছে বা আপুনি লাইভত যদি দেখুৱাব নোৱাৰো আপুনি ভিডিঅ' কল কৰি হ'লেও চাই ল'ব পাৰিব আৰু এযোৰ হৈছে চেমি নুনি যোৰা ইয়াৰ দাম হ'ব ৰদেই 5900 টকা লগতে ৰেডিটৰে পাব ৰাজশ্ৰী বা গুড আফটাৰনুন আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ চেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 8000 ৰুপিছ লগতে ৰেডিটৰে পাব 8000 টকাত ল'ব পাৰিব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটৰে পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাৰ লাইভত যদি কিবা কাপোৰ স্পষ্টকৈ ধৰিব পৰা নাই বা ভাল লগা নাই আপোনালোকে ভিডিঅ' কল কৰি চাই ল'ব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এযোৰ হৈছে চেমি নুনি চেল বৰ্ডাৰ কৰা হৈছে 4700 ৰুপিছৰ ৰেডিটৰে পাব কটন কেঁচাপাত গেৰ যোৰা আছে নেকি নাই বিউটি বা আৰু এখনো পদ্মিনী নুনি নে পদ্মিনী কটনত নুনি বোৱা হৈছে গেৰ ডিজাইনৰ চিংগুল চাদৰ 2100 টকাৰ ৰেডিটৰে পাব শুভ দুপৰীয়া জনালো সকলো কাংকান পৰিয়ালে শুভ দুপৰীয়া মলয়া বা আৰু এযোৰ হৈছে কেঁচাপাতৰ গাড়ী দিয়া যোৰা 2200 টকাৰ ৰেডিটৰে পাব 2200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এখনো হৈছে ব্লেকত পদ্মিনী কটনৰ চিংগুল চাদৰ ইয়াৰ দাম হ'ব 1700 টকা লগতে ৰেডিটৰে পাব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটৰে থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা এযোৰ হৈছে কেঁচাপাতৰ গাড়ী দিয়া যোৰা 2200 টকাত ল'ব পাৰিব এই কেঁচাপাতৰ গাড়ী দিয়া যোৰা এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটৰে থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব বা নতুন ৰঙা ফুলৰ বচা টছ মুগা চাদৰ মেখেলা দেখাব নেকি নতুন বুলি তেনেকৈ নাই আমাৰ ডিজাইনটো একে ডিজাইনে বনাই থকা হৈ আছে এখনো হৈছে পদ্মিনী কটনৰ গেৰো ডিজাইনৰ চিংগুল চাদৰ 1700 টকাৰ ৰেডিটৰে পাব হিমা বা গুড আফটাৰনুন আৰু এযোৰ হৈছে কটন কেঁচাপাতৰ যোৰা 5100 টকাৰ ৰেডিটৰে পাব 5100 ৰুপিছত ল'ব পাৰিব এযোৰ হৈছে কেঁচাপাতৰ গাড়ী দিয়া যোৰা 2200 টকাৰ ৰেডিটৰে পাব আমাৰ লাইভটো যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ ছাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এযোৰ হৈছে পদ্মিনী নুনি বোৱা যোৰা ইয়াৰ দাম হ'ব 3400 ৰুপিছ লগতে ৰেডিটৰে পাব মোক ভিডিঅ' কল কেতিয়া কৰিব ৰখি আছিলো কালিৰ পৰা ব্লেক কালাৰ কাপোৰযোৰ লাগে লাইভটো হৈ লওক তাৰপিছতে মই আপোনাক কল বেক কৰিম আপুনি প্লিজ হোৱাটছএপত মেছেজ এটা দি থৈ দিয়ক নিলাখিবা আৰু এযোৰ হৈছে কটন কেঁচাপাতৰ যোৰা ইয়াৰ দাম হ'ব 3600 টকা আহি গ'লে ধুনীয়া কাপোৰ চাবলৈ থেংক ইউ এযোৰ হৈছে কটন নুনি 2500 টকাৰ ৰেডিটৰে পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7300 টকা লগতে ৰেডিটৰে পাব 7300 ৰুপিছত ল'ব পাৰিব এযোৰ হৈছে পদ্মিনী নুনি বোৱা যোৰা 3400 টকাৰ ৰেডিটৰে পাব এযোৰ হৈছে পিয়ৰ নুনি যোৰা ইয়াৰ দাম হ'ব 4900 ৰুপিছ লগতে ৰেডিটৰে পাব 4900 টকা ল'ব পাৰিব আৰু এযোৰ হৈছে পদ্মিনী কটনৰ ডবোৱা মৰা হৈছে প
25 টকা রেডি টু ইয়ার থাকিব এজু হইছে কটন সিল্কত ঘিসা হুতা দি ফুল করা হইছে ইয়ার দাম হবো 2000 টাকা লগত রেডি টু ইয়ার পাবো 2000 রুপিসত খুব সুন্দর কই লব পারিব এজু হইছে কটন নুনি ইয়ার দাম হবো 25 টাকা লগত রেডি টু ইয়ার পাবো 25 টাকার খুব সুন্দর কই লব পারিব এই কটন নুনি জুরা এজু হইছে কেসা পাটৰ গাড়ি দিয়া জুৰা ইয়াৰ দাম হ'ব 2200 টকা লগতে ৰেডি টু থাকিব 2200 টকা খুব সুন্দৰ কৰি লব পাৰিব এখন হইছে পদ্মিনি কটনৰ গেৰো ডিজাইনৰ সিঙ্গুল সাড়া 1700 টকাত লব পাৰিব এজু হইছে পিয়ৰ নুনি জুৰা ইয়াৰ দাম হ'ব 4900 টকা লগতে ৰেডি টু পাব এজু হইছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু পাব অল কালেকশ্যনৰ সো বিউটিফুল থ্যাংক ইউ দীপিকা বা আৰু এখনো হৈছে পদ্মিনি নুনি বোৱা সিঙ্গুল সাদৰ 2100 টকাত ল'ব পাৰিব পিয়ৰ নুনি সাদৰ টচ মেখেলা মাল্টি কালাৰ দেখা পাছোঁ আছে হিমাচিবা আৰু এজু হৈছে কটন নুনি 2500 টকা ৰেডি টু পাব এই কটন নুনি জুৰে 2500 টকা খুব সুন্দৰকৈ ল'ব পাৰিব আৰু এখনো হৈছে সেমি নুনি সিঙ্গুল সাদৰ গেৰো ডিজাইনত বনোৱা হৈছে ইয়াৰ দাম হ'ব 2100 টকা লগতে ৰেডি টু থাকিব 2100 টকা ল'ব পাৰিব এজু হৈছে পিয়ৰ ডাই নুনি জোৰা ইয়াৰ দাম হ'ব 5000 ৰুপিছ লগতে ৰেডি টু পাব আৰু এখনো হৈছে গেৰো ডিজাইনৰ সিঙ্গুল সাদৰ ইয়াৰ দাম হ'ব 1700 টকা লগতে ৰেডি টু পাব এজু হৈছে খাদি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2600 টকা আৰু এজু হৈছে চাদৰখন নুনি চেল্ফ বৰ্ডাৰ কৰা হৈছে মেখেলাখন টচ আৰু ব্লাউজটো টচৰে হ'ব 6200 টকাৰ ৰেডি টু থাকিব 6200 ৰুপিছত ল'ব পাৰিব আৰু এজু হৈছে কটন কেঁচা পাটৰ জোৰা 3600 টকাৰ ৰেডি টু পাব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আমাৰ লাইভটো যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এখনো হৈছে পদ্মিনী কটনৰ গেৰো ডিজাইনৰ সিঙ্গুল সাদৰ 1700 টকাৰ ৰেডি টু পাব এযোৰ হৈছে খাদি কটনৰ যোৰা খুব ছফ্ট হয় পিন্ধিবলৈ ভাল পাব এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডি টু থাকিব অ বা চেমি নুনি বটল গ্ৰীণত পাম নেকি প্লিজ দেখাব চেমি নুনি বটল গ্ৰীণত নহ'ব বা আৰু এযোৰ হৈছে কটন নুনি 2500 টকাৰ ৰেডি টু থাকিব এযোৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া যোৰা 2200 টকাত ল'ব পাৰিব এযোৰা কাপোৰ 2200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4900 টকা লগতে ৰেডি টু পাব 4900 ৰুপিছত ল'ব পাৰিব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এযু হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4900 ৰুপিছ লগতে ৰেডি টু পাব 4900 টকাত ল'ব পাৰিব কোনযোৰ নহয় একে এযু হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু পাব 1800 টকাত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা আৰু এখনো হৈছে কটন পদ্মিনী কটনৰ গেৰো ডিজাইনৰ চিংগুল চাদৰ ইয়াৰ দাম হ'ব 1700 টকা লগতে ৰেডি টু থাকিব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা ইয়াৰ লাগি ধৰিলে সূতাডাল 2500 টকাত ল'ব পাৰিব ভৰিৰ ওচৰত অৰেঞ্জ কালাৰ আছে দেখাবাচোন কি আছে বাৰু অৰেঞ্জ কালাৰ অ' সেইযোৰ পদ্মিনী কটনৰ যোৰা হয় আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াত এৰি আৰু সূতা ফুলেদি কৰা হৈছে কিন্তু কাপোৰযোৰ ব্লাউজ পিচ নাই পাৰি নাই বাকী বেলেগ ব্লাউজৰ লগত পিন্ধো বুলি ক'লে পাৰিব 6300 টকাত ল'ব পাৰিব আৰু এযোৰ হৈছে কটন চিল্কৰ চেল্ফ বৰ্ডাৰ কৰা হৈছে 2000 টকাৰ ৰেডি টু পাব 2000 ৰুপিছত ল'ব পাৰিব এযোৰা কাপোৰ আৰু এখনো হৈছে চেমি নুনি চিংগুল চাদৰ ইয়াৰ দাম হ'ব 2100 টকা লগতে ৰেডি টু থাকিব
আর এজু হইছে কটন সিল্কৰ জুৰা ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডিটিৰ পাব 1800 টকাত লব পাৰিব এখন হইছে পটনি কটনৰ গেৰো ডিজাইনৰ পটনি নহয় সেমিনুনি হয় গেৰো ডিজাইনৰ সিঙ্গুল সাদৰ 2100 টকা ৰেডিটিৰ থাকিব এজু হইছে পিয়ৰ নুনি জুৰা ইয়াৰ দাম হ'ব 5000 টকা লগতে ৰেডিটিৰ পাব 5000 ৰুপিছত খুব সুন্দৰকৈ লব পাৰিব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটতো আপোনালোকে ল'ব পাৰিব এখনো হৈছে গেৰো ডিজাইনৰ ছিংগল চাদৰ 1700 টকাত ল'ব পাৰিব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2800 টকা লগতে ৰেডিটিৰ পাব 2800 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা এযোৰ হৈছে পদ্মিনী নুনি বোৱা যোৰা ইয়াৰ দাম হ'ব 3400 টকা লগতে ৰেডিটিৰ থাকিব 3400 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ৰেড ফুল দি কৰা হৈছে ইয়াৰ দাম হ'ব 9200 টকা লগতে ৰেডিটিৰ পাব কটন চিল দেখাব কটন চিলৰ কালেকশ্যন বেছি নাই আৰু এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডিটিৰ পাব এখন হৈছে পদ্মিনী কটনৰ গেৰো ডিজাইনৰ ছিংগুল চাদৰ ইয়াৰ দাম হ'ব 1700 টকা লগতে ৰেডিটিৰ পাব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটিৰ থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7300 ৰুপিজ লগতে ৰেডিটিৰ পাব 7300 টকাত ল'ব পাৰিব এই কটন চিল্ক চৰি পিয়ৰ টছৰ যোৰা আৰু এযোৰ হৈছে পিয়ৰ নুনি গেৰো ডিজাইন কৰা হৈছে 5000 টকাৰ ৰেডিটিৰ পাব 5000 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ নুনি যোৰা এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডিটিৰ পাব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা 7300 টকাত ল'ব পাৰিব এখনো হৈছে পদ্মিনী কটনৰ গেৰো ডিজাইনৰ ছিংগুল চাদৰ ইয়াৰ দাম হ'ব 2100 টকা লগতে ৰেডিটিৰ পাব ছিংগুল ৰেড ফুলৰ টছৰ মেখেলা দেখাব আছে আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা 7300 টকাত ল'ব পাৰিব 7300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ যোৰা এযোৰ হৈছে কটন নুনি 2500 টকাত ল'ব পাৰিব এই কটন নুনি যোৰা আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 এযোৰ হৈছে কটন নুনি 2500 টকা ৰেডিটিৰ থাকিব আৰু এযোৰ হৈছে পিয়ৰ টছ চাদৰখন গল্ডেন টছৰ মেখেলাখন ডাইটছ আৰু ব্লাউজটো ডাইটছৰে হ'ব 7300 টকাত ল'ব পাৰিব 7300 ৰুপিছৰ ৰেডিটিৰ পাব এযোৰ হৈছে কটন নুনি 2500 টকাত ল'ব পাৰিব গুড আফটাৰনুন আজি দেৰি হ'ল হয় মণিকা বা গুড আফটাৰনুন আজি অলপ দেৰি হ'ল দোকান চিজিল গৈ থাকোঁতে কেতিয়াবা অকণমান টাইম লাগে আৰু এযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা 3600 টকাৰ ৰেডিটিৰে পাব তাতে আজি আমাৰ ষ্টাফো কম আছে তিনিজন ছুটিত আছে মানে এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটিৰে পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা 3600 টকাৰ ৰেডিটিৰে পাব ময়ে পেলাম হয় লওক অকণমান দেৰিকে এযোৰ হৈছে কেঁচাপাটৰ গাড়ী দিয়া যোৰা ইয়াৰ দাম হ'ব 2200 টকা লগতে ৰেডিটিৰে পাব আৰু এযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা এৰী আৰু ঘিচা সূতা দি কৰা হৈছে 3600 টকাত ল'ব পাৰিব এযোৰ হৈছে কটনত গাড়ী দিয়া যোৰা ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডিটিৰে পাব 2600 টকাত ল'ব পাৰিব এযোৰা কাপোৰ আমাৰ ৰাতিপুৱা আৰু দুপৰীয়াৰ মাজৰ লাইভটো ইমানতে সামৰিছোঁ সন্ধিয়া পুনৰ লগ পাম